হ'ব দে বোপাই, যেনে তেনে পাছ কৰাক লৈ মই দুখ কৰা নাই। পৰীক্ষাটোনো কি, জীৱনটোহে ঘাই। আখৰ নিচিনাৰ পুতেক হৈ পাছ কৰিলি, অংক নজনাৰ পুতেক হৈ নম্বৰ গোটালি। বৰ মানুহ হৈ সাজিব নালাগে বঙলা, গাড়ী কিনি আঁতৰাব নালাগে পদূলিৰ নঙলা। যিকণ আছে মাটি তাতেই কৰিবি খেতি, যিকণ চেনেহ আছে তাৰেই বান্ধিবি আঁতি আঁতি। বৰ মানুহ হ'ব নালাগে, ভাল মানুহ হ'বি। যি জান যি বুজ মানুহক ভালকৈ কবি। আকাশ চুব নালাগে, পুঁজিবি মাটিক। চৰণ চুব নালাগে, ভাল পাবি জাতিক। হ'ব বোপাই, সৰহ নম্বৰ নোপোৱাৰ বাবে দুখ নকৰিবি। মাটিৰ মানুহ মাটিতেই থাকিবি। পাঠশালাত নিশিকাখিনি জীৱনৰ পৰা শিকিবি। দেখিছোঁ নহয় চকুৰ আগতে জাকত জিলিকাকেইটাই কি ফুল ফুলাইছে। পাইছোঁ নহয় বা বাতৰি বৰ মানুহ হৈ কেনেকৈ ৰাইজৰ ধন খাইছে। দেশৰনো কিডাল হৈছে। হাল বাবি খেতি কৰিবি, নিজেও খাবি আনকো খুৱাবি। নামঘৰ পাতিবি ভাওনা সবাহ, কোনোবা দোকানে সাজিবি চিতা। জ্ঞান ল'বলৈহে আখৰ চিনিব লাগে, ধন শুনচোন চোৰেও গোটাই। আখৰ চিনা বহুতে তোৰ মুক মানুহ বুলি নগণে। বেছিকৈ জিলিকা তৰাবোৰ পপীয়া তৰা হৈ খহে। হ'ব দে বোপাই, নালাগে হ'ব তই তৰা। টিকাৰ টোপাখহু লৈয়ে ঘৰত থাকিবি। নৰিয়াত পৰিলে কবিৰাজ মাতিবি, আয়ে ৰাখলত হেতা ধৰিবি। কোনোবাই খাব কলম টিপি, কোনোবাই খাব মাটি খচকি, কোনোবাই খাব শিল ভাঙি, কোনোবাই খাব আনক ঠগি। কোনোবাই খায় দেশ বেছি, কোনোবাই খায় জাতি বেছি, কোনোবাই খায় মূৰ বেছি। দৰকাৰ পৰিলে শিল ভাঙিবি, দৰকাৰ পৰিলে হালোৱা খাটিবি। তথাপি নিদিবি আনৰ ধনলৈ চকু, তথাপিও নাখান্দিবি আনৰ বাখৰুৱা বুকুৰ। পোহৰ হবি বোপাই পোহৰ, ৰদ হবি বোপাই ৰদ। চেচুকীয়া পাণৰ নাই কতো আদৰ। হ'ব দে বোপাই, মই দুখ কৰা নাই। বুকুখন ফুলিহে উঠিছে আজি। আখৰ নিচিনাৰ পুতেক হৈ আখৰ চিনিলি, অংক নজনাৰ পুতেক হৈ নম্বৰ গোটালি। পৰীক্ষাটোনো কি কথা বোপাই, পঢ়িলেই পাছ কৰিব পাৰি, জীৱনটোহে ঘাই। য'ত নপঢ়াকৈয়ে দিব লাগে হাজাৰ বিজাৰ পৰীক্ষা। বাদ দে বৰ মানুহৰ চিন্তা, ভাল মানুহ হ'বি। বাদ দে গাড়ী ঘৰৰ চিন্তা, নাঙলৰ খুটিকেই ধৰিবি। জানই নহয় নাঙলৰ খুটিত কিমান শকতি।